মেঘালী পলাই গল কুলক্ষণীজনী, এবাৰ কাৰো কথা ভাবি নাচালে। তাই লৰাটো, ঘৰখন, আনকি তাই নিজৰ কথাও এবাৰো নাভাবিলে। ঘূৰ কলিযুগ আহিল, নিজৰ জীয়ৰী বোৱাৰীবোৰ চম্ভালিব ৰাখিবৰ হ'ল। কিন্তু আজিকালি যিহে দিনগাল, তাইতো নিজৰ বয়সৰ কথাও এবাৰো চিন্তা নকৰিলে। চল্লিশ বছৰমান হ'ল চাগৈ, সিফালৰ পৰা কোনোবাই মুখ বেঁকা কৰি ক'লে, চল্লিশ নহয় পঞ্চল্লিশ বছৰ, তুমি তাইক চিনি পোৱা মানে? ইমান ভালকৈ চিনি নাপাওঁ, দুই তিনিবাৰ লগ পাইছোঁ, দেখাতো ইমান ভদ্ৰ, এনেকুৱা এটা কাণ্ড যে কৰিব পাৰিব ভাবিবই নোৱাৰি। মইতো বহুবাৰ লগ পাইছোঁ, মুখত মাতেই নাছিল, কিন্তু লক্ষণ চোৱা, ঠেলা অলাৰ লগত পলাই গ'ল। ল'ৰাৰ জুমেটাৰ পৰা এজনে মাত লগালে, আমিবোৰ মৰি গ'লো নেকি, ঠেলা অলাৰ লগত পলাই গ'ল যে। আৰে ঠেলাখনত বাদাম বিকিছিল, মইতো মেঘালীৰ কাৰণে ঠেলাত ফল মূল লৈ বিকিলোঁ হয়। সকলোৱে হাঁহি দিলে, অঁ এইটো সঁচা, ইমান ধুনীয়া আৰু ধনী মানুহজনীৰ কাৰণেতো মই যিকোনো এটা কাম কৰিলোঁ হয়। ইফালে মেঘালীৰ শাহুমাকৰ কান্দি কান্দি অৱস্থা বেয়া, কুলক্ষণী কাৰো এবাৰো কথা নাভাবাকৈ গলৈ গুচি গ'লি, তই এবাৰ মৃত স্বামীজনৰ কথা নাভাবিলি, আমাক সমাজৰ আগত মুখ উলিয়াব নোৱাৰা কৰিলি। হয় ময়েই মেঘালী, এই যে মানুহবোৰে মোক লৈ কথা পাতি আছে, মই পলাই আহিলোঁ নিজৰ সংসাৰখন এৰি, কোনেও মোৰ মনটোক নুবুজিলে, সকলোৱে কেৱল কথা শুনালে, কিন্তু কোনে কি কয় সেইটো মোৰ দৰকাৰ নাই, মোৰ মানে যি ক'লে মই সেইটোৱে কৰিলোঁ, মোক মৰম ভাল পোৱাৰ প্ৰয়োজন, শাৰীৰিক সুখটো বাদ দিবও পাৰি, কিন্তু মোৰ মনটোৱে যে প্ৰেম ভাল পোৱা বিচাৰে সেইটো কি কৰিম। ওঠৰ বছৰ বয়সত বিয়া দি দিলে, মোক এবাৰো সোধাটো দূৰৰে কথা, মোক কোনেও এবাৰ নজনালেও, মাত্ৰ মায়ে এবাৰ ক'লে, তোক ল'ৰা ঘৰৰ মানুহে চাবলৈ আহিছে, ৰেডি হ'বই যা, তোৰ কপাল ফুলিল, বহুত ফূৰ্তিত আছিলোঁ মই, সকলোবোৰ সপোন সপোন যেন লাগিছিল, ভাবিছিলোঁ নিজৰ ঘৰততো একো সপোন পূৰ কৰিব নোৱাৰিলোঁ, কিন্তু এতিয়া সকলোবোৰ সপোন পূৰ হ'ব। বিয়া হৈ গ'ল, প্ৰথম ৰাতিয়েই গম পালোঁ যে কিয় এজনী দুখীয়া ঘৰৰ ছোৱালীক ইমান এখন ধনী ঘৰত বিয়া পাতি অনা হ'ল। বাকীবোৰ ককাই ভাই বিয়াত বহুত ধনী ঘৰৰ ছোৱালীৰ লগত বিয়া কৰাইছে, কিন্তু অভিনৱৰ বিয়া কিয় মোৰ দৰে এজনী দুখীয়া কম পঢ়া শুনা থকা সাধাৰণ ছোৱালীৰ লগত কৰালে? প্ৰথম নিশা মোৰ স্বামীয়ে মোক এবাৰো নুচুলে, তেওঁ মোৰ ওপৰত কোনো গুৰুত্বই নাছিল, তেওঁ ৰুমলৈ আহিল কিন্তু মোৰ লগত কথাও নাপাতিলে, মোৰ ফালে এবাৰ ঘূৰিও নাচালে, গাৰুটো ল'লে আৰু চোফাত শুবলৈ গুচি গ'ল। মই আচৰিত হ'লোঁ, এনেকুৱা চাগে কোনো নতুন বিবাহিতা কইনাৰ লগত হোৱা নাই, মইতো এনেকুৱা কি কৰিলোঁ, মোৰ মানুহজনে মোৰ ফালে এবাৰো চকু উঠাই চোৱা নাই। গোটেই ৰাতি মই তেওঁৰ বাবে অপেক্ষা কৰিলোঁ, কিন্তু তেওঁ নাহিল, এজনী নৱবিবাহিতা কইনাৰ সকলো সপোন ভাঙি গ'ল। দ্বিতীয় দিনা ৰাতিপুৱা শুই উঠি মনে মনে শাহুমাৰ ৰুমলৈ গ'লোঁ, তেওঁৰ মুখখন দেখি কিবা এটা ধাৰণা কৰিবলৈ চেষ্টা কৰিলোঁ আৰু মই কান্দি দিলোঁ। তেওঁ সকলো কথা বুজি পাই মোৰ মূৰত হাত ফুৰাই ক'লে, সকলো ঠিক হৈ যাব, সময় লাগিব কিন্তু সকলো ঠিক হ'ব এদিন। তাৰমানে শাহুমায়ে সকলো জানিছিল, যদি মোক বিয়া কৰোৱাই আনিলে তেওঁৰ কি অধিকাৰ আছিল কাৰোবাৰ জীৱন ধ্বংস কৰাৰ। বিয়াৰ কিছুদিন পাছত গম পালোঁ মোৰ স্বামী নপুংসক, নতুবা সমলিংগী হয়, তেওঁক স্ত্ৰী নহয় পুৰুষে পচন্দ, তেওঁ পুৰুষকে কাষত বিচাৰে। যেতিয়া মই এই কথাটো গম পালোঁ মই অবাক হৈ পৰিলোঁ, মই একো ভাবি পোৱা নাছিলোঁ কি কৰোঁ, কিছুদিনৰ বাবে মই সংজ্ঞাহীন হৈ পৰিলোঁ, পিছত যেনে তেনে নিজকে চম্ভালিবলৈ চেষ্টা কৰিলোঁ। শাহুমায়ে নিজৰ ল'ৰাৰ কথা সকলো গম পাইছিল, তেওঁ মোক মোৰ সকলো খং ৰাগ পাহৰি মোৰ স্বামীক নিজৰ কৰি ল'বলৈ উপদেশ দিলে, তেওঁ মোক বুজালে যদি মই চেষ্টা কৰোঁ হয়তো মোৰ স্বামীক ঘূৰাই পাম। মই এটা সামান্য জীৱন কটাব বিচাৰিছিলোঁ, ঘৰৰ বাকীবোৰ মানুহ যেনেদৰে একেলগে হাঁহি মাতি থাকে, কাজিয়া কৰে, আকৌ মৰম কৰে, ইজনে আনজনৰ ধ্যান ৰাখে, ময়ো এইবোৰ বিচাৰিছিলোঁ কিন্তু মোৰ লগত এইবোৰ হোৱা নাছিল। মানুহজনে তেওঁৰ অসম্পূৰ্ণতাবোৰ জানিছিল কিন্তু কেতিয়াও এজন স্বামীৰ দায়িত্ব পালন কৰা নাছিল। মোৰ যেন স্বামী থাকিও নাছিল, মই শাহুমাৰ সকলো কথা মানি ল'লোঁ, মই মোৰ স্বামীক মৰম ভাল পোৱা দিবলৈ বহুত চেষ্টা কৰিলোঁ। মই মানিছোঁ এইবোৰত অভিনৱৰ কোনো ভুল নাই, তেওঁক প্ৰকৃতিয়ে এনেদৰে বনাইছে, তেওঁ বিয়াৰ বাবেও মাকক বাধা দিছিল কিন্তু মাকে ভাবিছিল হয়তো বিয়াৰ পাছত সকলো ঠিক হৈ যাব, কিন্তু কেতিয়াবা কোনোবাই ভাবি চালেনে ইয়াত মোৰ কি দুখ। বিয়াৰ অলপ দিন পাছত অভিনৱে বেলেগ ৰুমত শুবলৈ আৰম্ভ কৰিছিল, এদিন ৰাতি তেওঁ ৰুমৰ পৰা এজন মানুহ ওলাই যোৱা দেখিছোঁ, তেতিয়াই বুজি উঠিছিলোঁ যে তেওঁলোকৰ মাজত কি ঘটিল, নিজৰ ওপৰত ঘৃণা উপজিল কিন্তু একো কৰিব পৰা নাছিলোঁ। মই সদায় মন মাৰি থাকিবলৈ লৈছিলোঁ, বিয়াৰ চাৰি বছৰমান পাৰ হ'ল, মই সদায় ৰাতি জীয়াই জীয়াই মৰিছিলোঁ, মাৰ ঘৰলৈ উভতি যাব নোৱাৰোঁ কিয়নো মাৰ ঘৰলৈ যোৱা মানে অভিনৱৰ সকলো কথা ওলাই পৰিব। মোৰ শহুৰৰ ঘৰৰ মানুহে এইবোৰ কেতিয়াও সমাজত ওলোৱাটো বিচৰা নাছিল কাৰণ তেওঁলোক বহুত ধনী আছিল, টকাৰ জোৰত তেওঁলোকে যিকোনো কাম কৰিব পাৰে, সমাজত তেওঁলোকৰ সন্মান আছিল, ভাল নাম আছিল, সকলোৱে তেওঁলোকক দেখিলে সন্মান কৰে,
তেনেধৰণৰ মুখনো ঘৰৰ পৰা ক'ত যাবলৈ দিব। বিয়াৰ ছবছৰৰ পিছত সমাজে মোক সন্তানহীন অৰ্থাৎ বাজি বুলি ঘোষণা কৰিলে। সকলোৱে আহি মোকেই সোধে কেতিয়াকৈ মা হ'বা, কিন্তু অভিনৱক কোনেও নুসোধে তেওঁ কেতিয়া দেউতা হ'ব। কিন্তু এইটোৰ সমস্যাৰ সমাধান শাহুমায়ে বিচাৰি উলিয়ালে। অভিনৱৰ ডাঙৰ ককায়েকৰ ল'ৰাটো মোক দি দিলে। মই আজিও বুজি নাপালোঁ ডাঙৰ নবৌৱে নিজৰ সন্তানটো মোক কেনেকৈ দিবলৈ মান্তি হ'ল। সন্তানটোৰ নামতহে মোৰ আছিল, কিন্তু সি ডাঙৰ মাকৰ লগতেই থাকিছিল। মোৰ মনৰ পৰা মৰম, দয়া, লোভ, মোহ সকলোবোৰ নাইকিয়া হৈ পৰিছিল। মই এটা মমৰ পুতলাৰ দৰে হৈ পৰিছিলোঁ। গোটেই দিন পইচা খৰচ কৰাই মোৰ উদ্দেশ্যই হৈ পৰিছিল। এইটো নহয় যেন মই সন্তানটোক আপোন কৰিব চেষ্টা কৰা নাছিলোঁ, কিন্তু মই তাক নিজৰ কৰিব নোৱাৰিলোঁ। হয়তো তেজৰ সম্পৰ্ক মোৰ মৰমতকৈ ডাঙৰ আছিল। মই তাৰ কাৰণে সেইবোৰ কৰিব পৰা নাছিলোঁ যিবোৰ তাৰ নিজৰ মাকে কৰিছিল। ল'ৰা লাহে লাহে ডাঙৰ হ'ল। সি সুধিব ধৰিলে, মা, তুমি আৰু দেউতা বেলেগকৈ কিয় হোৱা? বৰমা আৰু বৰ্তা একেলগেই থাকে, দেউতাইতো তোমাৰ লগত বেছি কথাও নাপাতে। কি উত্তৰ দিম মই তাক? সেই সময়ত মই তাক সাৱটি ধৰোঁ। সময়বোৰ পাৰ হৈছিল। মই জীৱনৰ লগত বুজাবুজি কৰি ল'লোঁ। নিজকে ভগৱানৰ নামত অৰ্পণ কৰিব চেষ্টা কৰিলোঁ। বাহিৰৰ পৰা মই সম্পূৰ্ণৰূপে ভগৱানক সমৰ্পিত হ'লোঁ, কিন্তু মনৰ ভিতৰত সদায় ধুমুহা সৃষ্টি হৈ থাকিল। মোৰ শাহুমা সুখী আছিল কাৰণ মই সেই ঘৰখনত থাকি গ'লোঁ। তেওঁ ভাবিছিল মোৰ দুখবোৰ হয়তো কম হৈ গ'ল, কিন্তু তেওঁ ভবাৰ দৰে একো নাছিল। মই ভিতৰি আৰু বেছি ছটফটাই দিখৰা হৈ পৰিছিলোঁ। 2-3 দিনৰ মূৰে মূৰে অভিনৱৰ ৰুমৰ পৰা কোনোবা নহয় কোনোবা এজন মানুহ ওলাই যোৱা দেখা পাইছিলোঁ। তাৰে কেতিয়াবা এজন দুখীয়া মজদুৰ, কেতিয়াবা ঠেলাৱলা আৰু কেতিয়াবা ৰিক্সাৱলা। তাৰ মাজত কোনো ভদ্ৰলোকো দেখা পাইছিলোঁ মাজে সময়ে। এতিয়া আৰু মোৰ এইবোৰ কথাত গুৰুত্ব দিব মন নাযায়। কি হৈ আছে মোৰ জানিব কোনো প্ৰয়োজন নাই। অভিনৱৰ বয়স এতিয়া 46 বছৰ। তেওঁৰ হাৰ্ট এটেক হৈছে, মৃত্যু হয়, কিন্তু মোৰ একো অনুভৱ নহ'ল। মানুহক দেখুৱাই ময়ো কান্দিলোঁ, হিয়ৰ সেন্দুৰ মোহাৰি পেলালোঁ। কিন্তু মই তেওঁক হেৰুৱাই দুখী নহয় অথচ সুখীও নাছিলোঁ। কিছুদিনৰ পাছত মই মন কৰিলোঁ মোৰ ৰুমৰ সন্মুখৰ মানুহৰ দুৱাৰমুখত কোনোবাই বাদামৰ দোকান দিছে ঠেলা এখন লৈ। সেই বাদাম বিক্ৰী কৰা মানুহজন চকু সদায় মোৰ ৰুমতেই থাকে। মই তেতিয়াই খিৰিকীখনৰ ওচৰত যাওঁ, তেওঁ মোক চাই থাকে। প্ৰথমতে মোৰ অলপ সংকোচ হৈছিল, কিন্তু পিছত মই বাৰে বাৰে গৈ তাতেই ৰৈ থাকোঁ। তেওঁ মোক চাইছিল, মই তেওঁক চাই ৰৈছিলোঁ। তেওঁৰ বয়স খুব সম্ভৱ 35-40ৰ ভিতৰত আছিল। দেখাত ধুনীয়াই আছিল, মূৰত গামোচা বান্ধিছিল, মুঠতে সকলো ফালৰ পৰা তেওঁ ঠিকেই আছিল। এদিন মই বজাৰলৈ গৈছিলোঁ, ঘূৰি আহোঁতে সন্মুখত তেওঁৰ বাদামৰ ঠেলাখন চকুত পৰিল। অনিচ্ছাকৃতভাৱেও খোজবোৰ তেওঁৰ ফালে গতি ল'ল। নবৌ, আপুনি কি ল'ব কওক? মই বাদামৰ ফালে চকু দেখালোঁ। তেওঁ বাদাম পেক কৰি মোৰ হাতত তুলি দিলে। অজানিতে জানি বুজি তেওঁৰ আঙুলিকেইটাই মোৰ আঙুলিকেইটাত স্পৰ্শ কৰিলে। এই শিহৰণ জাগি উঠিল। মই আহিবলৈ ধৰোঁতেই পাছফালৰ পৰা তেওঁ মাত লগালে, বহুত অন্যায় হ'ল আপোনাৰ লগত নবৌ, কি ক'ব খুজিছা তুমি? মই অভিনৱ দাৰ সকলো কথা গম পাওঁ, তাৰমানে তুমিও? মই জানি শুনি কথাষাৰ আধা কোৱাকৈ, নহয় বৌ, মই কেনেকৈ হ'ব পাৰিম? আপুনি ভুল বুজিছে, মই বহুতবাৰ কিছুমান বেয়া লোকক আপোনালোকৰ ঘৰত যোৱা দেখা পাইছিলোঁ। বন্ধু বান্ধৱীসকল, কাহিনীটো যথেষ্ট দীঘল, সেইবাবে আজি প্ৰথম খণ্ড ইয়াতে সামৰিছোঁ। দ্বিতীয় খণ্ড আকৌ লৈ আহিম বেলেগ এটা ভিডিঅ'ত। আৰু আজিলৈ আহিছোঁ।